আজিৰ এই অনুষ্ঠানত উপবিষ্ট নাজিৰ আজমল মেমৰিয়েল কলেজ অৱ এডুকেশ্যনৰ অধ্যক্ষ মহোদয়কে প্ৰমুখ্য কৰি আজমল ন্যাসৰ বিষয়ববীয়াসকল, শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, লগতে মোৰ সতীৰ্থবৃন্দসকল সকলোলৈকে মোৰ ফালৰ পৰা সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ। আজি 18 নৱেম্বৰ। আমি সকলোৱে জ্ঞাত যে আজিৰ দিনটোতে অসম মাতৃৰ সুযোগ্য সন্তান আমাৰ সকলোৰে হিয়াৰ আমঠু জুবিন গাৰ্গৰ আজি 53 সংখ্যক জন্মবাৰ্ষিকী। মই এই অনুষ্ঠানৰ পৰাই মোৰ অন্তৰৰ নিৰ্ভীক কোণৰ পৰা তেওঁলৈ মৰম তথা সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। তেওঁ কোন, আমাৰ বাবে কি কৰি থৈ গৈছে, কিয় বিখ্যাত, এই সকলোবোৰ কথা আমি জানো। তথাপিও মই তেওঁৰ বিষয়ে আজি দুআষাৰমান ক'বলৈ ওলাইছোঁ। জুবিন গাৰ্গ, যাৰ নামেই এক পৰিচয়, যাৰ নামতে যেন এক বিশেষ সত্তা নিহিত হৈ আছে। এনে এক সময় আছিল যি সময়ত অসমত কেৱল হিন্দী গীতসমূহৰহে প্ৰচলন ব্যাপকভাৱে দেখিবলৈ পোৱা গৈছিল। কিন্তু 1992 চনত মুক্তি লাভ কৰা অনামিকা নামৰ এলবামটোৰ জৰিয়তে অসমত অসমীয়া গীতসমূহৰ প্ৰচলন হ'বলৈ ধৰিলে। লগতে জুবিনদাৰ এই এলবামটোৰ জৰিয়তেই পেছাদাৰী সংগীত জগতখনত তেওঁ প্ৰৱেশ কৰিছিল। সৰুৰে পৰাই বিভিন্ন বাদ্যযন্ত্ৰী সংগীতৰ লগত জড়িত হৈ থকা জুবিন গাৰ্গ আছিল অসমৰ এজন বিখ্যাত কণ্ঠশিল্পী। লগতে তেওঁ আছিল একাধাৰে সংগীত পৰিচালক, গীতিকাৰ, সুৰকাৰ, অভিনেতা, লগতে সমাজকৰ্মী তথা প্ৰকৃতিপ্ৰেমী। তেওঁ অসমীয়া ভাষাৰ লগতে বাংলা, হিন্দী ভাষাকে আদি কৰি প্ৰায় 40টামান ভাষাত 38,000তকৈও অধিক গীত তেওঁ বাণীবদ্ধ কৰি থৈ গৈছে। অসমৰ লগতে বিশ্ব দৰবাৰত জিলিকি ৰোৱা এইজন মহান শিল্পী আছিল নিৰ্ভীক তথা স্পষ্টবাদিতাৰে পৰিপূৰ্ণ এজন ব্যক্তি। তেওঁ কথা ক'বলৈ ভয় কৰা নাছিল। অন্যায়ৰ বিৰুদ্ধে মাত মতাৰ সাহস তেওঁৰ আছিল। তেওঁ স্পষ্টকৈ কোনো ধৰণৰ ভয় নোহোৱাকৈ কথা ক'ব পৰাৰ মানসিকতা তেওঁৰ মাজত দেখিবলৈ পোৱা গৈছিল। তেওঁ আছিল এজন সঁচা প্ৰকৃতিপ্ৰেমীৰ লগতে এজন সমাজকৰ্মী। যিটো সময়ত মানুহে প্ৰকৃতিৰ জগতখনৰ সংৰক্ষণৰ প্ৰতি সচেতন নাছিল, তাৰ বিপৰীতে কিন্তু জুবিনদা আছিল প্ৰকৃতিক অগাধ ভাল পোৱা এজন পুৰুষ। তেওঁ গছ-গছনি সংৰক্ষণ তথা বচাই ৰখাৰ ওপৰত নিৰ্ভীকতাৰে মাত মাতিছিল। ঠিক সেইদৰে তেওঁ আছিল অসহায় তথা দুখীয়া মানুহৰ দুখৰ সমভাগী হ'ব পৰা এজন কোমল অন্তৰৰ মানুহ। তেওঁ বিনা স্বাৰ্থত সকলোকে তেওঁ সহায়ৰ হাত আগবঢ়াইছিল। কিয়নো তেওঁ জীয়াই থকা অৱস্থাত এটাই কথা কৈছিল, জুবিন গাৰ্গ সদায় ৰাইজৰ বাবে। তেওঁৰ কোনো জাতি নাই, তেওঁৰ কোনো ধৰ্ম নাই, তেওঁ হৈছে এজন সাধাৰণ মানুহ। অসমৰ এজন বিখ্যাত কণ্ঠশিল্পী হোৱা স্বত্তেও সাধাৰণ মানুহৰ দৰে আচৰণ কৰা এইজন জুবিন গাৰ্গ গীত বাদ্যযন্ত্ৰীৰ উপৰিও অভিনয় জগতখনৰ লগত তেওঁ জড়িত আছিল। এটা সময় আছিল অসমত নগণ্য পৰিমাণেহে অসমীয়া ছবিসমূহ প্ৰচলন হৈ আছিল। কিন্তু সেই কথা উপলব্ধি কৰি জুবিনদাই অসমীয়া ছবিক আগুৱাই লৈ যাবৰ বাবে তেওঁ নিজৰে কেইবাখনো চিনেমা নিৰ্মাণ কৰি তাত অভিনয় কৰিছিল। তাৰ ভিতৰত কাঞ্চনজংঘা, মিছন চাইনা আদি ছবিসমূহৰ কথা ক'ব পৰা যায়। কিছুদিন পূৰ্বেই ছবিগৃহত মুক্তি লাভ কৰা ৰৈ ৰৈ বিনালে ছবিখনে আমাৰ সকলোৰে হৃদয়ত যেন এক ধুমুহাৰ সৃষ্টি কৰি থৈ গ'ল। সেই ছবিখন উপভোগ কৰি আমাৰ সকলোৰে দুচকু চকুলোৰে উপচি পৰিল। সাগৰক ভাল পোৱা এইজন জুবিনদাই ৰৈ ৰৈ বিনালে ছবিখনত যিদৰে সাগৰৰ পাৰত শুই পৰিছিল, তেওঁৰ যেন এই দৃশ্যই বাস্তৱ জীৱনতো দৃশ্যমান হৈ উঠিল। আৰু আমি আমাৰ অসমৰ উজ্জ্বল নক্ষত্ৰ জুবিনদাক চিৰদিনৰ বাবে হেৰুৱাই
পেলালোঁ। অসমৰ লুইত কণ্ঠ যেনেকৈ আমি ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুৰ পিছত আমি তেনে এজন দ্বিতীয় পুৰুষ অসমত জন্ম লাভ কৰা নাই, ঠিক সেইদৰে শিশুৰ পৰা বৃদ্ধলৈকে নিজৰ সুমধুৰ কণ্ঠৰে সকলোকে মোহিত কৰিব পৰা জুবিন দাৰ মৃত্যুৰ পিছতো আমি যে তেনে এজন দ্বিতীয় পুৰুষ অসমত জন্ম লাভ কৰিব, সেয়া সঁচা অৰ্থত ক'বলৈ গ'লে আমাৰ বাবে আশাহীন। তেওঁৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিয়ে অসমীয়া সংস্কৃতিৰ ভঁৰাল চহকী কৰি থৈ গৈছে। তেওঁৰ এই সৃষ্টিৰাজিক সংৰক্ষণ তথা জীয়াই ৰখাটো আমাৰ সকলোৰে দায়িত্ব। লগতে নতুন প্ৰজন্মক তেওঁৰ লগত পৰিচয় কৰাই দিয়াটো আমাৰ সকলোৰে দায়িত্ব। শেষত এটাই কথা ক'ব বিচাৰিছোঁ, জুবিন দা অমৰ হওক, তেওঁ অতি সোনকালেই ন্যায় পাওক। তেওঁ আকাশৰ উজ্জ্বল ভোটা তৰাটোৰ দৰে আমাৰ সকলোৰে হৃদয়ৰ মাজত যেন সদায় জিলিকি ৰওক। জয় জুবিন দা, ধন্যবাদ।